হেল্ল' ফ্ৰেণ্ডছ আজিৰ এই ভিডিঅ'টোত মই লচা গু সম্পৰ্কে আলোচনা কৰিম আৰু কেনেকৈ মাত্ৰ দুই ছেকেণ্ডৰ ট্ৰিক্স ইউজ কৰি ল'চাকো বাহিৰ কৰিব পাৰিম সেইটো ইয়াৰ পিছত দেখুৱাই আছোঁ আগতে মই কি কৰিম কনচেপ্টটো ক্লিয়াৰ কৰি দিম যে লচাগু কাক কয় লচাকো আমি কেনেকৈ কি বাহিৰ কৰিব লাগে এইবোৰ আগতে আলোচনা কৰি ল'ম আমাক প্ৰথমতে জানিব লাগিব ল চা গু মানেনো কথাটো কি বুজায় ল মানে হৈছে লঘিষ্ঠ সা মানে সাধাৰণ গু মানে হৈছে গুণিত অৰ্থাৎ লঘিষ্ঠ সাধাৰণ গুণিতক আৰু লঘিষ্ঠ সাধাৰণ গুণিতক মানে কি যেনেকুৱা ইয়াত মই লিখিছোঁ কি ই আছে চাৰি আছে ফ'ৰ এ টুৱেলভ ছিক্স টুৱেণ্টি টুৱেণ্টি ফ'ৰ এইটো ফ'ৰ ফ'ৰ ফ'ৰকৈ আগুৱাই গৈছে অৰ্থাৎ এইটোক কোৱা হয় কি গুণিতক মই নাম্বাৰ ছিষ্টেম যিটো মোৰ অলৰেডি এটা ভিডিঅ' বনাইছোঁ আপোনালোকে তাতো চাব গুণিত সম্পৰ্কে মই আলোচনা কৰিছোঁ বা সেইদৰে ফেক্টৰ সম্পৰ্কে আলোচনা কৰিছোঁ লচাক উ তাৰপিছত কি আছে গছা ও ইয়াতো আমাৰ কি কৰিব লাগিব এইবোৰ বস্তু জানিব লাগিব কাৰণ গুণিতক জানিলেহে আমি লচাকো বাহিৰ কৰিব পাৰিম আৰু উৎপাদক জানিলেহে আমি গছা ও বাহিৰ কৰিব পাৰিম তো ইয়াৰ পিছৰ ভিডিঅ'টো মই গছা ও সম্পৰ্কে দিম আগতে এইটো চাই লওঁ তো গণিতক কি কৈছে চাৰি আমি যেনেকুৱা চাৰি আছে চাৰিৰ পিছত কি হয় আঠ হয় তাৰপিছত বাৰ হয় ষোল্ল হয় কুৰি হয় তো মানে কি চাৰি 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 কৰি বাঢ়ি গ'ল ঠিক সেই ধৰণে ইয়াত আছে কি ছিক্স ছিক্স টুৱেল্ভ এইটিন টুৱেণ্টি ফ'ৰ থাৰ্টি থাৰ্টি ছিক্স থাৰ্টি ছিক্স ফ'ৰ্টি ফ'ৰ্টি এইট ফ'ৰ্টি টু ফ'ৰ্টি এইট ফিফটি ফ'ৰ ছিক্সটি ছিক্সটি ছিক্স ছেভেণ্টি টু ছেভেণ্টি এইট এইট্টি ফ'ৰ এনেকৈ এনেকৈ আহি থাকিব মই জাষ্ট ইয়াত ইয়াত ফ'ৰৰ ছিক্সটিলৈকে লিখিছোঁ আৰু এইটৰ কি ছিক্সৰ মই এইট্টি ফ'ৰলৈকে লিখিছোঁ এইবাৰ চাম আমি এইটৰ এইট ছিক্সটিন টুৱেণ্টি ফ'ৰ থাৰ্টি টু ফ'ৰ্টি ফ'ৰ্টি এইট ফিফটি ছিক্স ছিক্সটি ফ'ৰ ছেভেণ্টি টু এইটি এইট্টি এইট নাইণ্টি ছিক্স ওৱান জিৰ' ফ'ৰ ওৱান ওৱান টু হাণ্ড্ৰেড টুৱেলভলৈকে লিখিছোঁ আৰু ইচ্ছা কৰিলে আমি আৰু লিখিব পাৰিম কিন্তু ইমানখিনি আমি নিজাওঁ এতিয়া চাম আমার এই সাধারণ কথাটাই কি বুঝায় সাধারণ কথাটাই বুজায় মানে ইংলিশ কমন কমন মানে আমার এই ওটাতে আছে অর্থাৎ ইয়াত চারির গুণিতক আছে ইয়াত ছয়ের গুণিতক আছে ইয়াত আঠর গুণিতক আছে তো কি এনেকা আছে যত আমি ইয়াত কি আছে ফোর ইয়াত সিক্স আছে ইয়াত এইট আছে তো চারিওটাতে ব্লেক ব্লেক আছে তারপর ইয়াত আছে এইট ইয়াত আহিছে টুৱেল্ভ টুৱেল্ভ কিন্তু ইয়াত আছে কিন্তু ইয়াত টুৱেল্ভ আকৌ নাই তো এইটো নহব তাৰপিছত কি আছে ছিক্সটিন ছিক্সটিন ইয়াত আছে ফৰত আছে ছিক্সটিন আছে এইটতো ছিক্সটিন আছে কিন্তু ছিক্সৰ ক্ষেত্ৰত ছিক্সটিন নাই তাৰপিছত টুৱেণ্টি ফৰ ইয়াত আছে ইফালে নাই তাৰপিছত যদি চাওঁ টুৱেণ্টি ফৰত আছে টুৱেণ্টি ফৰ ছিক্সত আছে টুৱেণ্টি ফৰ এইটত আছে টুয়েন্টি ফোর তো কোৱা হব কি সাধাৰণ তো মই ইয়াত লিখি রাখি অলৰেডি টুৱেণ্টি ফ'ৰ তাৰপিছত কি আছে টুৱেণ্টি ফ'ৰৰ পিছত ই আছে টুৱেণ্টি এইট ইয়াত আছে থাৰ্টি থাৰ্টি টু অৰ্থাৎ ইয়াত কি নাইন টুৱেণ্টি এইট বাকী দুটাত নাই ইয়াত আছে থাৰ্টি টু ইয়াত আছে থাৰ্টি টু কিন্তু মাজত থাৰ্টি টু নাইন ইয়াত আছে থাৰ্টি ছিক্স ছিক্সত আছে থাৰ্টি ছিক্স আকৌ এইটত থাৰ্টি ছিক্স নাইন ইয়াত আছে ফ'ৰ্টি ইফালে ফৰ্টি ইয়াত আছে কিন্তু মাজত ফ'ৰ্টি নাইন ইয়াত আছে ফ'ৰ্টি ফ'ৰ বাকী ক'তো ফৰ্টি ফ'ৰ নাইন তাৰপিছত যদি দেখোঁ ফ'ৰ্টি এইট আছে ইয়াতো ইয়াতো ফ'ৰ্টি এইট আছে ইয়াতো ফৰ্টি এইট আছে তো যে তো দেখা যায় তিনিও তাতে কি আছে ফ'ৰ্টি এইট আছে তো ইয়াত মই ফ'ৰ ফৰ্টি এইট লিখিছোঁ এতিয়া এই এই দুটা হ'ল কি টুৱেণ্টি ফ'ৰ আৰু ফৰ্টি এইট হৈছে সাধাৰণ গুণিতক আমি যি আমাৰ যি তিনিটা কি আছে অংশ আছে এই অংশ তিনিটাৰ সাধাৰণ গুণিতক হৈছে টুৱেণ্টি ফ'ৰ আৰু ফৰ্টি এইট এতিয়া আমাৰ শব্দ এটা আছে আগত কি লঘি ষ্ট লঘিষ্ঠ মানে সৰু লঘিষ্ট সাধাৰণ গণিত ত' এই চু টুৱেণ্টি ফ'ৰ আৰু ফ'ৰ্টি এইটত লঘিষ্ঠ কোনটো সৰু কোনটো সেইটো হ'ব কি টুৱেণ্টি ফ'ৰ আমি তো এইটো হৈছে আমাৰ এটা কনচেপ্ট যে আমি লঘিষ্ঠ সাধাৰণ গণিতক কেনেকৈ উলিয়াব পাৰিম বা লঘিষ্ঠ সাধাৰণ গণিত কি যাক ইংৰাজীত কি কোৱা হয় এল চি এম লয়েষ্ট কমন মাল্টিপল এতিয়া চাম কেনেকৈ আমি ট্ৰিক্স ইউজ কৰি এইটো আমি সহজতে বাহিৰ কৰিব পাৰিম এইবার সাম যদি পরীক্ষা সিক্স টুয়েলভ টুয়েন্টি ফোর ফর্টি কি আম দিয়ে লসাকও বাহির করব দিয়ে আমি কেনকু ট্রিক্স ইউজ করে এইটা বাহির করবেন ট্রিক্সটা চাও চাব ইয়াত হাইয়েস্ট যদি নাম্বার আছে কি ফর্টি এইট এটা সিক্সক আমি যদি পূরণ করে যাও সিক্সর ঘরকিটা গুণ করে যাও সিক্স সিক্স ইন্টু এইট সিক্স এইট যা কি হয় 48 হয় ঠিক আছে টুয়েলভ কি হয় তিন কি হয় বার যায় ঠিক সেইদরে 24 ও কি হয় টু দি আমি কি করবো পূরণ দিলে কি হয় 48 পাও এইট অর্থাৎ দেখো এই 48 এইট কি আছে ও লুকাই আছে ও আছে 24 ও আছে তো ইয়া কি হব 48 এইট হব আমার লসাগ্র এনে আমি কি করিব পড়িম আমি চাম প্রথম যে ট্রিক্স যেটা প্রথম পাল সেই ট্রিক্সটো হল কেটা অঙ্ক আমাকে কি দিব পৰীক্ষাত কৰিব দিব যে লচাকো বাহিৰ কৰা সেই কথাটো আমি লক্ষ্য কৰিম যে যি যিটো আটাইতকৈ ডাঙৰ অংক আছে সেই অংককেইটাক বাকী সৰুবোৰৰ আমি লক্ষ্য কৰিম যে সৰুবোৰ তাক কি কৰিব ভাগ যায় নেকি যদি শৰণ যায় ভাগ যায় তেনেহ'লে আমি বুজি পাম ডাঙৰ সংখ্যাটোৱে হৈছে কি আমাৰ লচাকো যদি আমি এই সংখ্যাকেইটাত লক্ষ্য কৰোঁ ইয়াত কি আছে ফাইভ আছে ফিফটিন আছে টুৱেণ্টি আছে থাৰ্টি আছে এতিয়া চাওক পাছৰ আমি গুণ কৰিলে কি পাম থাৰ্টি পাম পাঁচ ছয় গুণ থার্টি হয় ঠিক সেই নে পনেরো আমি যদি কি করো গুণ দুই দি আমি কি পাম থার্টি পাম কিন্তু টু টুয়েন্টি কিন্তু ইয়াত কি করে নিমিলে তো আমি কি করিম এটা হলে যি দুটা আমি ভাগ করি পালো সেই দুটা আমি বাদ দিম আমি এই পনেরোেরও পাল পাঁচরও আমি পাল যে থার্টি আছে এই দুটা কি করি আমি বাদ দিম এতিয়া লক্ষ্য করি এতিয়া থাকিল কি টেন্টি আর থার্টি এতিয়া চাও। থাৰ্টি সংখ্যাটো আছে থাৰ্টিৰ লগত এইবাৰ আমি যদি দুই পূৰণ দিওঁ কি হ'ব ছিক্সটি হৈ যাব এইবাৰ ছিক্সটি যদি চাওঁ আমি ছিক্সটিত কি হয় টুৱেণ্টিও ছিক্সটিত ভাগ যায় থাৰ্টিও ছিক্সটিত ভাগ যায় অৰ্থাৎ আমাৰ বুজিব লাগিব যে এইকেইটাৰ কি হ'ব লচাকো কিমান হ'ব ছিক্সটি বুজি পালোঁ কি যদি কি হয় যে যিকেইটা সংখ্যা আমাক কি দিব যিকেইটা আমাৰ নাম্বাৰ আমাক কি কৰিব দিব লচাকো বাহিৰ কৰিব দিব তাৰ সৰুবোৰ যদি ভাগ যায় যিকেইটা শৰণ যায় ডাঙৰ তৰত ডাঙৰ তৰ লগত শৰণ যায় সেইবোৰ বাদ দি দিম আৰু যিটো শৰণ নাযায় সেইটো কি কৰিম গুণিতক বাহিৰ কৰিম ডা ডাঙৰ তৰ যেনেকুৱা থাৰ্টি ইয়াত আছে থাৰ্টিৰ দুইৰে গুণিতকো গুণ গুণ কৰিলোঁ কি হ'ল ছিক্সটি ছিক্সটি দেখা যায় যে টুৱেণ্টিৰো টুৱেণ্টিটো কি হয় শৰণ যায় থাৰ্টিটো শৰণ যায় তো সেইটো কি হৈ যাব এই ছিক্সটিয়ে হ'ব কি লচাকো আপোনালোকে বুজি পাইছে যদি বুজি পাইছে লাইক আৰু শ্বেয়াৰ কৰিব বেছি বেছিকৈ এতিয়ালৈকে যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব এতিয়া আমি নেক্সট ট্ৰেক্স লৈ যেক্সট ট্ৰেক্স লৈ যাম যদি আমি এই নাম্বাৰকেইটা লক্ষ্য কৰোঁ ইয়াত কি আছে ফাইভ টেন কি আছে থাৰ্টিন আছে তো আমি বুজি পাম কি টেইনৰ লগত থাৰ্টিন যিহেতু কি হয় থাৰ্টিন নাম্বাৰটো এটা মৌলিক সংখ্যা হয় আৰু মৌলিক সংখ্যা আমি জানো কি হয় ই শ এই শৰণ যাব কিহেদি সেইটো হৈছে সংখ্যাটো নিজে আৰু এক বাকী কোনো সংকাৰে কি নাযায় ই শৰণে যায় তেনেহ'লে মৌলিক সংখ্যা যিহেতু হয় এইটোতো আমাৰ কি বাদ দিব লাগিব এতিয়া আমি চাম ফাইভ আৰু টেন ফাইভ আৰু টেনত কি হ'ব ফাইভ টু টেনেৰে কি হ'ব সৰঞ্জাপতিয়ে আমি এইটো বাদ দিলোঁ বাকী থাকিল কি টেন আৰু থাৰ্টিন এতিয়া টেন আৰু থাৰ্টিনত কি কৰিম আমি যিহেতু এইটো মৌলিক সংখ্যা হয় এই দুয়োটা কি কৰিম পূৰণ কৰিম টেন আৰু থাৰ্টিন ত' কিমান পাম ওৱান থাৰ্টি তেতিয়া কি হ'ব এই পূৰণ কৰি যিটো আমি পাম এই পূৰণ ফলটোৱে হৈছে লাগু এতিয়া আমি প্ৰথম যিটো অংক কৰিলোঁ এই অংকটো চাম প্ৰথম অংকটোত কি কি আছিল ফ'ৰ ছিক্স আৰু এইট তো ইয়াতে দেখোঁ ফ'ৰ কি আছে এইটত কি যায় শৰণ যায় তেনেহ'লে কি কৰিম ফ'ৰটোক মই বাদ দিম আৰু কি থাকিল ছিক্স আৰু এইট এতিয়া এইটক যদি আমি টু দি পূৰণ দিওঁ কিমান হয় ষোল্ল ছিক্সটিন হয় ই কি নাযায় ছয়েৰে কি নাযাব শৰণ নাযাব তাৰপিছত কি কৰিম এইবাৰ এইটক থ্ৰী দি দিম থ্ৰী দিলে কিমান হ'ব টুৱেণ্টি ফ'ৰ এইবাৰ টুৱেণ্টি ফ'ৰৰ কি হয় এইটটো যাবই ছিক্সটি হ'ব টুৱেণ্টি ফ'ৰ যাবই ছিক্স ছ পূৰণ কি হয় চাৰি হয় কিমান ছয় চাৰি গুণ টুৱেণ্টি ফ'ৰ ত' ইয়াত দেখা গ'ল কি টুৱেণ্টি ফ'ৰে কি হ'ব লছাকো হ'ব ত' আমি এইদৰে কি কৰিব শ্বৰ্টকাটত লচাকো বাহিৰ কৰিব পাৰিম আশা কৰোঁ আপোনালোকে ভিডিঅ'টো ভাল পাইছে যদি ভাল পাইছে লাইক আৰু বেছি বেছিকৈ শ্বেয়াৰ কৰিব এতিয়ালৈকে যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰিব ল'ব থেংক্স ফৰ ৱাচিং